তো হেল্ল' নমস্কাৰ বন্ধুসকল, জব এডুকেশ্যন চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যে ভাল খবৰ। এতিয়া আৰু কিছুমান কথা আপোনালোকৰ মাজত ক'ব লাগিব, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, কাৰণ কিছুমান গুৰুত্বপূৰ্ণ কথা আছে। আপোনালোকৰ কেণ্ডিডেটৰ কিছুমান তাত প্ৰব্লেমৰ বিষয়ে আলোচনা কৰিছে। ভিডিঅ'টো শেষলৈকে চালে আপোনালোকে গম পাব। এতিয়া চাওক, ভাল খবৰ হৈছে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্টৰ 4 এপ্ৰিলৰ পৰা এডমিট কাৰ্ডটো ডাউনলোড কৰিবলৈ দিব। আৰু এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ দিলে কিছুমান কেয়াৰফুল আপোনালোকে ইনষ্ট্ৰাকশ্যন মানিব লাগিব। ভিডিঅ'টো শেষলৈকে চাব। আৰু এডমিট কাৰ্ডটো মুকলি কৰিলে অৰ্থাৎ 4 এপ্ৰিলৰ পৰা ডাউনলোড কৰিব পাৰিব। এক্সামটো হ'ব 10/04/2022। এইটো হৈছে ভাল খবৰটো। কিন্তু এই পষ্টটোতে আপোনালোকক কিছুমান ডিটেইল জনাই দিওঁ। মই চাই লওক, এতিয়া এই নটিফিকেশ্যনখন আছিলে 15/12/2021 আছিলে। যিসকলে অৰ্থাৎ কেণ্ডিডেটে তেওঁলোকে এপ্লিকেশ্যনখন ফিল আপ কৰিছিলে, তেওঁলোকৰ বহুতৰে ভুল হৈছিলে। এই ভুল হোৱাৰ কাৰণে আপোনালোকক কি হ'ল মই ভিডিঅ'টোত জনাই আছোঁ বাৰু। এতিয়া আপোনালোকে মেইন ডিটেইলখিনি মই আলোচনা কৰি দিছোঁ, চাই লওক এতিয়া। আৰু আপোনালোকে এক্সামটো হ'ব OMR বেষ্টত হ'ব, অৰ্থাৎ OMR বেষ্ট এক্সাম ল'ব। OMR পৰীক্ষাটো আপোনালোকে গম পাইছে কেনেধৰণৰ হয়। আৰু ইয়াৰ বাবে আছিলে ব্লক GIS কোঅৰ্ডিনেটৰ আৰু ব্লক লিভলিহুড এক্সপাৰ্টৰ আছিলে। আৰু ইয়াৰ এক্সামটো হ'ব 10/04/2022। দুইটাৰ এক্সাম 10/04/2022 হ'ব, অৰ্থাৎ 10 তাৰিখে হ'ব। আৰু চাই লওক, আৰু টাইমটো কিমান হ'ব, 11:00 পৰা 1 বজালৈ। আৰু নেক্সট আৰু এটা পোষ্ট আছিলে, সেইটো পোষ্টৰ কথা আলোচনা কৰিম আমি, অৰ্থাৎ ৰুৰেল ডেভেলপমেণ্টৰ হয়। আৰু এতিয়া চাওক, আপোনালোকৰ যিখিনি যিসকলে অৰ্থাৎ অনলাইন কৰিছিলে, অনলাইন কৰোঁতে কিছুমান ভুল প্ৰক্ৰিয়াৰ কাৰণে কিছুমানৰ বহুতৰে এপ্লিকেশ্যন কেঞ্চেলো হৈছে। তো এতিয়া চাই লওক, ইয়াৰ নেক্সট পোষ্টটো হৈছিলে ব্লক NRM এক্সপাৰ্টৰ আছিলে। এইটো একেটাই, অৰ্থাৎ এক্সাম ডেটটো 10/04/2022 হ'ব আৰু 11:00 বজাৰ পৰা 1 বজালৈকে এক্সামটো হ'ব। এতিয়া কি কৈছে তলত আপোনালোকে চাওক, নো ইনচিমেশ্যন লেটাৰ অফ দ্য এলিজিবল কেণ্ডিডেট শ্বেল বি চেণ্ড ছেপাৰেটলি বাই পোষ্ট, দ্য লিষ্ট অফ এলিজিবল কেণ্ডিডেট শ্বেল বি আপলোড অন 29/3/2022। আৰু যিসকলে অৰ্থাৎ এলিজিবল কেণ্ডিডেটে তেওঁলোকে পোষ্টটো এক্সাম দিব পাব, অৰ্থাৎ এডমিট কাৰ্ড ডাউনলোড কৰিব পাব, তেওঁলোকৰ লিষ্টটো 29/3/2022, অৰ্থাৎ 29 তাৰিখ ৰ দিনাখন কি কৰিব বুলি কৈছে আপলোড কৰিব, যিসকল কেণ্ডিডেট এলিজিবল হ'ব এই পোষ্টকেইটাৰ কাৰণে। কাৰণ বহুতৰে পদ কেঞ্চেল হৈছে। ইয়াৰ পৰা গম পোৱা যায় যে বহুতৰে এপ্লিকেশ্যন কৰোঁতে বহুত ভুল হৈছিলে, সেইহেতু আপোনালোকৰ 29 কেণ্ডিডেট লিষ্টটো দি দিব এলিজিবলসকলৰ। অৰ্থাৎ বহুতে ভুলকৈ অনলাইন কৰি দিয়াৰ কাৰণে তেওঁলোকৰ অনলাইন প্ৰক্ৰিয়াটো কৰা ভুল হোৱাৰ বাবে এপ্লিকেশ্যনবিলাক কেঞ্চেল হ'ল। সেইহেতু অৰ্থাৎ এই ৱেবছাইটটো rural.assam.gov.in বা SIRDAssam.gov.in এইকেইটা ৱেবছাইটত আপোনালোকে 29 তাৰিখে গৈ পিনে, অৰ্থাৎ 29 তাৰিখ হৈ গ'ল, আপোনালোকে গৈ লিংকটোত গৈ ল'ব, মই দি দিম তলৰ ডেছক্ৰিপশ্যনত। আৰু গৈ পিনে আপোনালোকৰ নাম আছে নাই, যদিহে আপোনালোকৰ নাম আছে তেতিয়াহে আপোনালোকে কি কৰিব, 4/04/2022 আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব লাগিব পাৰিব। আৰু যাৰ নাম নাই তেওঁলোকে এডমিট কাৰ্ড ডাউনলোড কৰিব নোৱাৰে। তো ইমানেই আছিলে কথাটো আপোনালোকক জনাই দিলোঁ। অৰ্থাৎ যিসকল কেণ্ডিডেটৰ আছে তেওঁলোকেহে অকল এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব, এই বিষয়ে আপোনালোকে জনাই দিলে। আৰু আপোনালোকে যদি সকলোখিনি কথা কোৱাৰিজ হিচাপে অৰ্থাৎ কিছুমান কথা সুধিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে ইমেইলটো এই অফিচৰ ইমেইলটোত আপোনালোকে মেছেজ কৰিব, তেতিয়া আপোনালোকে সকলোখিনি গম পাব। আৰু 30 তাৰিখৰ পৰা আপোনালোকৰ 5 তাৰিখলৈকে অফিচ সদায় খোলা থাকিব, আপোনালোকে ইমেইল কৰি দিব, সকলোখিনি কথা গম পাব কি কাৰণে আপোনালোকৰ কেঞ্চেল হ'ল। তো ইমানে আছিলে ভিডিঅ'টো চাই ভাল পালে চেনেলটো ছাবস্ক্রাইব কৰিব। তো জয় অসম।